হাই ফ্ৰেণ্ড, আজি মই বিয়া এটা খাবলৈ ওলাইছোঁ। বিয়াত যাম এতিয়া, আৰু বিয়াত গৈ সন্ধিয়া হ'বগৈ, ৰাতি হ'ব, হ'লেও তাত অলপ ভিডিঅ' বনাবলৈ চেষ্টা কৰিম। আৰু চাই থাকক ভিডিঅ'টো আপোনালোকে শেষলৈকে। আৰু বিয়া আজি নহয় বাৰু, বিয়াটো যোৱাকালি গ'লগৈ। আজি অকল এইটো নিমন্ত্ৰণ আছে, নয়া গোষ্ঠী বুলি কওঁ আমি। সেই নয়া গোষ্ঠীৰ দিনা আমাৰ ইয়াত নিমন্ত্ৰণ দিয়ে, আৰু লগতে তাত আৰু এটা পূজা হয় আমাৰ, সেইটো মাৰ পূজা বুলি কয়। সেই পূজাটো দেখুৱাবলৈ মই চেষ্টা কৰিম। চাই থাকক ভিডিঅ'টো শেষলৈকে। আৰু এইপিনে চলি আছে মাৰু পূজা, এইটো গান গাই আছে, এইটো গীতলু গান বুলি কয় আমি। এইটো ধুনীয়াকৈ ইয়াত পূজা চলি আছে, এইটোৱে কয় মাৰু পূজা। দৰা কইনাক এনেকৈ ধুনীয়াকৈ বহাই ৰাখে বিয়াৰ পিছদিনা, ইয়াতে আহি প্ৰেজেণ্ট দিব লাগে ৰাইজে। ৰাতি
मेरा देख के रूप मेरा देख के हम खुद भी।